Hey, what's up guys? মোৰ নাম মেহবুব আপোনালোকে চাই আছে Morigaonor চেনেল। আজি আপোনালোকৰ ওচৰলৈ নতুন এটা ধুনীয়া আপডেট লৈ আহিছো। আজিৰ ভিডিওটো আপোনালোকে চাই খুবেই ভাল পাব। মই ভালদৰে জানো আপোনালোকে খুবেই ভাল পাব। তে আহক বিনা আলটু ফালটু কথা নকৈ ডাইৰেক্ট ভিডিওটো আৰম্ভ কৰোঁ। আজিৰ ভিডিওটো হ'ব আমি ফেচবুকত কেনেকৈ লাইক বহাও। আমি কিছুমান ফটো আপলোড কৰোঁ। আপলোড কৰাৰ পিছত সব মানুহৰে লাইক নাহে। সব মানুহৰে কি হয় লাইক বিলাক ইমান তেনেকৈ ভালদৰে নাহে। কিছুমানে আপোনাৰ হাজাৰ লাইক আহিব, কিছুমানে নাহে। গতিকে লাইক আপোনালোকে কেনেকৈ বহাব পাৰিব তাৰ বিষয়ে ক'ম। আপোনালোকে ভালদৰে শেষলৈ ভিডিওটো চাব, তেতিয়াহে ভালদৰে বুজি পাব। তে সেইটোৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, এটা এপছ ইনষ্টল কৰিব লাগিব। এপছটোৰ নাম হ'ল লাইকাৰ। এপছটোৰ নাম হ'ল লাইকাৰ। তো আপোনালোকে দেখাই পাইছে এপছটো। তে এপছটো কেনেকৈ আপোনালোকে পাব বা ক'ৰ পৰা ডাউনলোড কৰিব মই কৈ দিম, আৰু নতুবা মোৰ ডেছক্ৰিপশ্যনত এপছটোৰ লিংক দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট গৈ ডাউনলোড কৰিব পাৰিব। তে বন্ধুসকল আহক ভিডিওটো আৰম্ভ কৰোঁ। তে প্ৰথম কথা হ'ল আপোনাক মই ফেচবুকটো অন কৰি মোৰ ফটো এখন দেখুৱাই দিছোঁ। ফৰ এক্সাম্পল চাওক, এইটোত কিমান লাইক আছে 206, কিমান আছে 206টা, মাত্ৰ 206টা লাইক আছে। ইয়াত মই লাইক বহাই দেখাম। এইখন ফটো ভালদৰে চাই লওক, এইখনত কি আছে মাত্ৰ 206টা লাইক আছে। তো এই ফটোখন যে আছে আপোনাৰ ওপৰত দেখা পাইছেনে 3 ডট এটা আছে ফটোখনৰ ওপৰত কাষত। তো এই 3 ডটটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এটা দেখা পাব তলত কপি লিংক বুলি লিখা আছে। ইয়াৰ পৰা এই লিংকটো কপি কৰিব। লিংকটো কপি হৈ গ'ল। কপি হৈ যোৱাৰ পিছত এতিয়া ফেচবুকত কাম নাই, তাৰ পৰা ওলাই আহক। ফেচবুকৰ পৰা ওলাই অহাৰ পিছত এতিয়া আমি কি কৰিব লাগিব, এই এপছটোত যাব লাগিব। এই এপছটো অ'পেন কৰিলে আপোনালোকে তাত লগ ইন কৰি ল'ব। লগ ইন কৰা কোনো টান কাম নহয়। তাত আপোনালোকে ডাইৰেক্ট আহিব, ফেচবুক ID দিয়ে লগ ইন কৰিব লাগিব। আপোনালোকে ফেচবুকৰ ID পাছৱৰ্ড দি পেলাই লগ ইন কৰি ল'ব। লগ ইন কৰি লোৱাৰ পিছত আপোনালোকৰ প্ৰথম ইণ্টাৰফেচটো এনেকুৱা পাব। তাৰপিছত অলপ ৱেইট কৰক, দেখুৱাই আছোঁ ইণ্টাৰফেচটো কেনেকুৱা। লগ ইন কৰা আগমুহূৰ্তত এনেকুৱা ইণ্টাৰফেচ থাকিব। তাৰপিছত আপোনালোকে ইয়াত লগ ইন উইথ ফেচবুক কৰি দিয়ক। ফেচবুক কৰাৰ পিছত মোৰ ID পাছৱৰ্ড অলৰেডি দিয়া আছে, গতিকে মই কণ্টিনিউ কৰি দিওঁ। বাৰে বাৰে লগ ইন কৰি থাকিব নালাগে, পাছৱৰ্ড দি থাকিব নালাগে ID পাছৱৰ্ড। তো ইয়াত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনাৰ ফেচবুক প্ৰফাইল পিকচাৰখন দেখা পাব, আৰু ওপৰত ৱেলকাম বুলি লিখা আছে যে তাৰ লগত মোৰ ফেচবুক ID নেমটো আছে, তেনেকৈ আপোনাৰ ID নেমটো থাকিব। তাৰ তলত আপোনাৰ কি আছে, লগ আউট বুলি আছে, আৰু কাষ্টম লিংক বা ID লাইকাৰ বুলি লিখা আছে। তো ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াত আছে এণ্টাৰ লিংক অৰ পোষ্ট ID। যিটো আমি ফেচবুকৰ ফটোখনৰ পৰা যিটো লিংক কপি কৰিছিলোঁ, ইয়াত আমি লং প্ৰেছ কৰি দিলে পেষ্ট বুলি অপশ্যন আহিব, ইয়াত পেষ্ট কৰি দিব। IDটো পেষ্ট হৈ গ'ল। আৰু মনত ৰাখিব তাত কিমান আছিলে, 206টা লাইক আছিলে। ইয়াত আপোনাৰ কেনেকুৱা ৰিয়েকশ্যন লাগিব, লাভ ৰিয়েকশ্যন, হাহাৰ ৰিয়েকশ্যন, ৱাও ৰিয়েকশ্যন, ছেড, এংৰি বা লাইক, কেনেকুৱা ৰিয়েকশ্যন লাগিব, যোনটোলৈ লাগিব আপোনালোকে ক্লিক কৰি ল'ব পাৰে। মোক লাইকৰ ৰিয়েকশ্যন লাগিব, গতিকে মই লাইকত ৰাখিছোঁ। তাৰপিছত I am not robot বুলি ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত এটা আছে ট্ৰেফিক লাইট বুলি লিখা আছে। আপুনি ইয়াত ট্ৰেফিক লাইটটো চিলেক্ট কৰিব লাগিব। ট্ৰেফিক লাইট ক'ত আছে ফটাফট চিলেক্ট কৰি লওঁ। তাৰপিছত ভেৰিফাই কৰি দিব। ভেৰিফাই হৈ গ'ল। এতিয়া আমি ইয়াত ছাবমিট কৰি দিম। প্ৰচেছিং হৈ আছে। প্ৰচেছিং হোৱাৰ পিছতে লাইক বাঢ়ি যাব। 50টা, 60টা, 100টা, 150টা এনেকৈ প্ৰত্যেক টাইমতে আপোনালোকে লাইক বঢ়াই গৈ থাকিব পাৰিব। তো বন্ধুসকল দেখা পাইছে ইয়াত 47টা লাইক কি হৈছে মোৰ তাত গৈছে। তাত মোৰ কেইটা আছিলে 206টা। এতিয়া মোৰ ইয়াত কাম শেষ, ইয়াত আৰু কাম নাই আৰু। এতিয়া নেক্সট আপোনালোকে কৰিব হ'লে কি কৰিব লাগিব, আপোনাৰ মিনিমাম আপোনাৰ সৰু এটা টাইম লগাই আপোনাৰ ধৰি লওক 14 মিনিট, মানে 15 মিনিট পিছত আকৌ আপোনালোকে ইয়াত লাইক ল'ব পাৰিব। বৰ্তমান 47টা লাইক ৰিয়েকশ্যন ডেলিভাৰ্ড হৈ গৈছে। আৰু মোৰ 206টা লাইক আছিলে, এতিয়া ইয়াত লাইক কিমান আছে 206টা দেখিছেনে। মই এতিয়া ৰিফ্ৰেছ কৰি দিম। ৰিফ্ৰেছ কৰি দিছোঁ। এতিয়া চাওক 206টা লাইক আছিলে, তাৰ পৰা 254টা হৈ গ'ল। দেখিছে বন্ধুসকল, চাওক একদম প্ৰুফ সহকাৰে দিছোঁ। মই ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দি দিম এপছটোৰ, আপোনালোকে তাৰ পৰা ডাইৰেক্ট গৈ ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল চাওক 254 লাইক হৈ গ'ল, য'ত নেকি মোৰ 206 আছিলে। গতিকে 47টা লাইক মোৰ ইয়াত এড হৈ গৈছেগৈ। প্ৰত্যেক 15 মিনিটৰ মূৰে মূৰে আপুনি এইটো কাম কৰিলে ইয়াৰ পৰা আপোনাৰ 50টা, 40টা, 100টা, কেতিয়াবা 150টাও কি হয় লাইকছ আহি যায়। গতিকে ইয়াত আপোনালোকে এনেকৈ লাইক বঢ়াব পাৰিব। গতিকে লাইক নাহে বুলি আপোনালোকে আফচোচ নকৰিব, যিসকলৰ লাইক নাহে। গতিকে এনেকৈ আপোনালোকে লাইক বঢ়াই ল'ব পাৰিব। তো বন্ধুসকল ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তে আপোনালোকে কমেণ্ট কৰি এবাৰ হ'লেও জনাব যে ভিডিঅ'টো চাই কেনেকুৱা লাগিছে, আৰু এপছটো ইউজ কৰি চাব
যে কেনেকুৱা পাইছে ৰিয়েল নে ফেক তাৰপিছত মোক আহি কমেণ্ট বক্সত কমেণ্ট কৰিব যে মই ৰিয়েল দেখাইছোঁ নে ফেক দেখাইছোঁ আৰু মই ভালদৰে জানো কোনো ধৰণৰ ফেক কৰা নাই মই লাইভ প্ৰুফ দেখাইছোঁ আপোনালোকক তো আপোনালোকে দেখাই পাইছে 206টা লাইকৰ পৰা 254টা লাইক হৈ গৈছে গতিকে মই লাইভ প্ৰুফ আপোনালোকৰ সন্মুখত দেখাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি দিব তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আকৌ নেক্সট নতুন এটা ভিডিঅ' আপোনালোকলৈ লৈ আনিব চেষ্টা কৰিম